তো হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু এন আনাডাৰ ভিডিঅ' তো এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এটা নতুন ভিডিঅ' আৰু সেই ভিডিঅ'টোত আপোনালোকক দেখাম কহুৱা বনৰ কেনেকৈ ঈশ্বৰৰ সৃষ্টি হৈছে তো সেইখিনি দেখাম আপোনালোকক আমি জাগাডোখৰ কোনডোখৰ ঠাইত আহিছোঁ আপোনালোকক দেখাই আছোঁ পিছভাগে কেমেৰাত চাই থাকক ভিডিঅ'টো শেষলৈকে যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু ৰাকেশ কি কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব বহুত কম হৈ আছে ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ ছাবস্ক্ৰাইব কৰিলেতো পইচা নালাগে না আগলৈ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহি থাকিম তো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তো এতিয়া আপোনালোকক দেখাই আছোঁ বেক কেমেৰাত দেখাম আপোনালোকক পিছভাগৰ ভিউ তো ভিউ এনজয় কৰক আপোনালোকে চাগে গম পাইছে এইবিলাক কি হয় আৰু আপোনালোকক ওপৰৰ পৰা ভিউ দেখাই আছোঁ এইবিলাক কহুৱা যিবিলাক দেখিছে জুম আউট কৰি দেখাই আছোঁ আপোনালোকক তো এইবিলাক কহুৱা হয় আৰু সেইবিলাকৰে আপোনালোকক আজি এটা নতুন ব্লগিং কৰি দেখাম তো তাত কহুৱাবিলাক কেনেকৈ দেখে অন কেমেৰা তো ভিডিঅ'টো শেষলৈকে চাই থাকোঁ ৰাকেশ আৰু মই এইখন নাৱত আহি আছিলোঁ আহি থাকোঁতে আমাৰ নাওখন ভাঙি গ'ল পটকৈ মানে কি এটা কাকৰাই পটকৈ চেপি দিয়াৰ পিছত তলত এটা ফুটা ওলাই গ'ল গ'লে যাওঁতে আমি ইয়াতে নাওখন থৈ এতিয়া আমি চাই থাকিম হয় না নাও লৈ নাজানা নাও লৈ যাবি নাও লৈ নাজানা ঠিক আছে নাওখন এৰি আহিলোঁ ইয়াতে এইখন নাও এইখন তো আজি আমি সেই পাইছোঁ এনেকুৱা এখন ঠাইত পিছভাগে চাওক এইবিলাক কহুৱা পূৰা লাইন পূৰা বাগান ছিষ্টেম কহুৱা আছে তো শুনিছেই নহয় তো কহুৱা হাৰদি কোমল কহুৱা ফুলিলে মন তো গানটোতো জানেই তো বলক আকাশ পাই আছে পিছভাগে আপোনালোকক দেখাই আছোঁ অলপ খেতিৰ আইডিয়া অকণমান দি দিওঁ এইবিলাক চাইছে এইবিলাক হ'ল মাটি কালে বুলি কয় যে এইবিলাক খেতি আৰু এনেকুৱা চিনাৰী কেনেকুৱা চাই লওক দিছ ইজ দ্য চিনাৰী গছত কাৰ্জি লাগি আছে দেখা নাই নেমু লাগি আছে ভাই তো ফাইনেলি বহুত গৰম তথাপিও ইউটিউবাৰ হোৱা ইচ্ছাত মানে গৰমতো ঘূৰি আছোঁ পাগল কুকুৰৰ দৰে খেলা ইণ্টাৰেষ্টিং ফেক্ট অলপ আগতে ৰাকেশ ভায়ে ক'লে ইয়াতে চব যিমান ঠাই আছে এইবিলাক চব ঠাইবিলাকতে মানে ইয়াতে মানুহ পুৰিছে তো আপোনালোকক দেখাই আছোঁ খৰিবিলাক এতিয়াও আছে মানুহ পুৰাৰ পিছত খৰিবিলাক ৰৈ যায় ন এইবিলাক খৰি এতিয়াও আছে তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চাই থাকক এয়া চাওক ইয়াতেও কোনোবাক মানে পুৰা দিছিলে আগতে তো এইফালে এটা আছে এইফালে অলপ আগত মানে এই ঠাইডোখৰত বহুত জেগাতে এইবিলাক জেগা চব মানে ইয়াতে মানুহ পুৰা দিয়ে আৰু শ্মশান টাইপ কি ক'ম আৰু চাওক এই এটা ভালকৈ চাওক এই এটা হয়নে নহয় আৰু তাৰ আগত সেই এটা তাত চাইছে আৰু আহি সেই এটা চাইছে দেখা পাইছে এতিয়া এই এটা মানুহ পুৰা ঠাই আৰু আগতে আৰু এটা আছে এইডোখৰতো কিবা কাপোৰ চাপোৰ জ্বলাইছে চাগে হ ৰাকেশ ভাই এতিয়াহে ক'লে ইয়াতে মানুহ পুতিছে চাইছে এতিয়াও মানুহ পুতি দিছে কি ক'ব আৰু তাক নকৰে যদি এইটো চাওক এইটো চাওক কি আলাই থৈছে মানে মানুহবোৰ পুতিছে ইয়াতে তো আপোনালোকৰ চাগে বহুতৰে বিশ্বাস হোৱা নাই কাৰণ লাষ্ট এটা ভূতৰ ভিডিঅ' বনাইছিলোঁ এইটোতো কমেণ্ট দিছিলে কোনোবাই শ্মশানত জানাই এম্বু বেছিভাগ মানে বেং তো হয়নে ৰাকেশ তো আপোনালোকক দেখাই আছোঁ এইটো অৰিজিনেল শ্মশান হয়নে নহয় চাওক হাড্ডি ক'ত আছে ৰাকেশ এয়া চাওক ইয়াতে বিচাৰিলে এতিয়া হাড্ডি দেখা পাব তো এইডোখৰ ঠাইৰ কথা ক'ব গ'লে জাগাত ছুপাৰ ডুপাৰ হিট আৰু কেনেকুৱা নেচাৰেল আৰু বিউটিফুল ধুনীয়া ঠাই হয় তো মোৰ বহুত আহি ভাল লাগিছে ইয়াতে নেচাৰেল হয় যিহেতু আপোনালোকৰো ভাল লাগিব বুলি মই আশা কৰোঁ চিন্তু তই ইউটিউবাৰ হোৱাৰ ইচ্ছা আছে না সঁচাকে আছে না আছে যদি আছে দ্ৰন্ত নাই চেলফি কেমেৰা কিবা ষ্টেণ্ডটোও নাই ইয়াত উঠি কিনি মাত এইটো দেখা নাই কি ডেঞ্জাৰাছ বস্তু ইয়াত উঠি ভিডিঅ' কৰিম নেকি মই বাপা একেবাৰে চেছ কৰি দিব মোক ইউটিউবাৰ বনাব নে শ্মশানত বনাব খেলা মোক খেলা যা আৰু এইফালে ৰাস্তা চাওক না আৰু লাষ্টত গৈ কিনে লাষ্টত যদি যায় আপোনালোকে তো ইয়াতে ভূটান বৰ্ডাৰ পাই যাব এনেকৈ আৰু এইবিলাক খেতি এইবিলাক চব খেতি এৰিয়া আৰু আমি ইয়াতে
চাওঁ ভূটান বৰ্ডাৰ পলাও নেকি আজি ৰাকেশ যাবি নেকি কেলা ভূটানত গৈ ভূটানী আপি বিয়া পাতি ল'ম ইয়াতে নতুন দংকল পাতি দিছোঁ ৰাখিছোঁ ৰাকেশে পানী খাইছে আৰু আমাৰ দংকলটো চাব নেকি মজা এয়া চাওক চাৰিওভাগে মানে চাৰিওফালে মানে কহুৱা কি ক'ব পাই টেনচনে নাই কেনেকৈ কহুৱা দেখা নাই বাগান আৰু মই আনিছোঁ এটা লোকেল হাতী এইটো চাওক লোকেল হাতী আৰু এইবিলাক কহুৱাৰ ভিডিঅ' বনাব আহিছোঁ দেখা নাই কেনে লাগিছে ভাই কেনে ফেণ্টাষ্টিক না আমার দোস্তি ফ্যান্টাস্টিক আর লোকেল হাতি আনিছো ঘুরে আসছে আগত নাযাওঁ আৰু এয়া চাওক চাৰিও ফালে কেনেকা চিটুৱেশ্যন চাওক ভাই কহুৱা ও মজা হ'ব সোমাই বহিছা আৰু আমি পানীত আহি পালোঁ এতিয়া এইটো নদী বহুত ডাঙৰ নদী চাইছে তো পিছভাগে এইবিলাক নদী তো আৰু কেনেকা ঠাণ্ডা পানী বাপ্পা বেয়া ঠাণ্ডা ৰে ৰাকেশ ঠাণ্ডা আছে না নাই ফ্ৰিজতকৈ বেছি ন আজি মোৰ হালত একেবাৰে বেয়া চেণ্ডেল হাতত লৈ এনেকৈ আহিব লগা হৈছে খালী পেট তো কি কৰিম আৰু এইভাগে ইমান বোকা আছিলে পাৰ হ'ব লগা হ'ল তো ৰাকেশ ভাই আগত আছে চাওক আৰু এনেকা পৰিৱেশৰ মাজেৰে আমি আজি এইবিলাক নেমু লগাইছে নেমু গছ লেমন যোনবিলাক কয় ন লেমন কাজি নেমু তো এইবিলাকৰ গছে লগাইছে ইয়াতে বাগান হ'ব লাষ্টত গৈ এইবিলাক আৰু আমি আছোঁ প্ৰায় পাহাৰৰ ওচৰতে পাহাৰ দেখা যায় হাতত চেণ্ডেল আছে দেখাব আৰু সেনেকৈ দেখাব নোৱাৰো টাউনৰ মানুহগিলাই এনেকুৱা গেলি বলে কলা হয় না দেখা পালি সেইটো দেখা পালি বলে কলা আৰু এটা ইণ্টাৰেষ্টিং ঘটনা কি হৈছে ৰাকেশ ভাইৰ মানে পিঠিত উঠি আহিব লগা হৈছে নদী পাৰ হৈছোঁ ৰাকেশ ভাইৰ পিঠিত উঠি ৰাকেশে বোলে মোৰ লগত WW খেলিব এয়া কি খেলিবি WW ৰোমান্স ভাৰ্চেছ টেং আগলৈ নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহি থাকিম তো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব